নমস্কাৰ মই পৰশ বৰঠাকুৰ আৰু স্বাগতম জনাইছো আপোনাৰ আৰু মোৰ অৰ্থাৎ আমাৰ চেনেললৈ নামজাৰ নিশাৰ কথা কমল আশা কৰোঁ আপোনালোকৰ দিনটো খুবেই সুন্দৰভাৱে অতিবাহিত হ'ল আনুষ্ঠানিকভাৱে পুডুচেৰী নামেৰে জনাজাত ভাৰতৰ এই কেন্দ্ৰীয় শাসিত অঞ্চলৰ সাধাৰণ ফৰাচী উপনিৱেশ মণ্টপেলিয়াৰ বা বৰ্ডিয়েক্সৰ সৈতে এক অস্বাভাৱিক সাদৃশ্য আছে এসময়ত ফ্ৰান্সৰ স্থানীয় লোকসকলে বাস কৰা পণ্ডিচেৰীত ভাৰতীয় আৰু ফৰাচী দুয়োটা সংস্কৃতিৰ মিশ্ৰণ আছে লগতে সৰিয়হৰ হালধীয়া মুখমণ্ডলৰ সৈতে চকুত লগা উপনিৱেশিক গাঁথনিবোৰ বগেনভেলিয়া ফুলেৰে ভৰ্তি কৰা এক দৃশ্য পণ্ডিচেৰীৰ পৰ্যটন স্থান সামগ্ৰিক সংস্কৃতি ফৰাচী বেকাৰী মনোৰম বতৰ স্থাপত্যৰ আশ্চৰ্য প্ৰাচীন সমুদ্ৰতীৰ আৰু জীৱন্ত ভাইব হৈছে পৰ্যটনৰ কিছুমান উচ্চ বিন্দু যি সমগ্ৰ বিশ্বৰ লোকসকলক আকৰ্ষিত কৰে যদি এই বংগোপসাগৰৰ ওচৰৰে শান্ত সমুদ্ৰতীৰৰ চহৰখনে আপোনাৰ কৌতূহল বৃদ্ধি কৰিছে তেন্তে আজিৰ খণ্ডটিত পণ্ডিচেৰীত ভ্ৰমণ কৰিব লগা গুৰুত্বপূৰ্ণ স্থানবোৰৰ বিষয়ে প্ৰসংগৰ আগলৈ জানোৱা হওক প্ৰথমে উল্লেখ কৰোঁ পণ্ডিচেৰীৰ হোৱাইট টাউনৰ মাজেৰে খোজকাঢ়ি থাকোঁতে যিকোনো লোকক আচৰিত কৰিব পাৰি ৰাস্তাৰ চাৰিওফালে থকা জীৱন্ত ফৰাচী ঔপনিৱেশিক গৃহবোৰৰ উপৰিও প্ৰতিটো কোণত থকা বেকাৰী আৰু কেফেৰ পৰা অহা ফৰাচী সুস্বাদু খাদ্যৰ সোঁত আশা কৰিব পাৰি হোৱাইট টাউনৰ কেইটামান আকৰ্ষণীয় সুন্দৰ অট্টালিকা পণ্ডিচেৰীৰ জনপ্ৰিয় ঐতিহ্য ক্ষেত্ৰ যিহেতু সেইবোৰ প্ৰায় 200 বছৰ আগতে নিৰ্মাণ কৰা হৈছিল যেতিয়া এই উপকূলীয় অঞ্চলটো ফৰাচী উপনিৱেশবাদৰ অধীনত আছিল আনকি ৰাস্তাত থকা ছাইনবোৰ্ডবোৰত ৰাস্তাৰ নামৰ সৈতে ৰু লিখা আছে যাৰ অৰ্থ হৈছে ফৰাচী ভাষাত ৰাস্তা পণ্ডিচেৰীৰ এই প্ৰিয় পৰ্যটনস্থলীৰ এক আভাস পাবলৈ আপোনাৰ ভ্ৰমণত পাহৰি নাযাব যি আপোনাক ভাৰতত ফ্ৰান্সৰ অনুভৱ দিব ইয়াৰ পিছত উল্লেখ কৰোঁ পেৰাডাইজ বিচ প্লেগ পেৰেডিছন নামেৰে জনাজাত পেৰাডাইজ বিচ হৈছে পণ্ডিচেৰীত ভ্ৰমণ কৰাৰ বাবে সৰ্বশ্ৰেষ্ঠ স্থানবোৰৰ ভিতৰত এইটো অত্যাধিক আকৰ্ষণীয় নহয় কিন্তু ঘটনাস্থলীত উপনীত হ'বলৈ বেকৱাটাৰ্ছত যাত্ৰা কৰাটো যথেষ্ট আশ্চৰ্যকৰ অভিজ্ঞতা সূৰ্যোদয় আৰু সূৰ্যাস্ত চাবলৈ আদৰ্শ লগতে ইয়াত বহুতো ৰোমেঞ্চকৰ পানীৰ কাৰ্যকলাপ আছে যি আপোনাক আৰাম আৰু শান্তি প্ৰদান কৰিব সমুদ্ৰতীৰৰ খুঁটা খেজুৰৰ গছ জিলিকি থকা পানী আৰু সোণালী বালিৰে ভৰি থকা সাগৰৰ পাৰৰ দৃশ্যই আপোনাক সম্পূৰ্ণৰূপে মন্ত্ৰমুগ্ধ কৰি তুলিব আন এক বিচ হৈছে সেৰেনিটি বিচ ফ্ৰেঞ্চ কলনীৰ পৰা মাত্ৰ 20 মিনিটৰ পথত সেৰেনিটি বিচে নিশ্চিত কৰে যে আপুনি বংগোপসাগৰৰ অজোৰে সাগৰৰ এক শান্ত দৃশ্য লাভ কৰে খেজুৰ গছ শিলৰ টুকুৰা সোণালী বালি নীলা সাগৰৰ কাষত মাছ ধৰা নাওবোৰে ফটোশ্বুটৰ বাবে এক সঠিক পৃষ্ঠভূমি তৈয়াৰ কৰে হনিমুনৰ বাবে আদৰ্শ স্থান সেৰেনিটি বিচ হৈছে এক শান্ত পৰ্যটন স্থান য'ত আপুনি আপোনাৰ সংগীৰ সৈতে কিছুমান স্মৰণীয় মুহূৰ্ত অতিবাহিত কৰিব পাৰে আন এক খুবেই বিখ্যাত পৰ্যটনস্থলী হৈছে অৰোভিল পণ্ডিচেৰীত ভ্ৰমণ কৰিব লগা ঠাইসমূহৰ তালিকা অৰোভিলক চিহ্নিত নকৰাকৈ অসম্পূৰ্ণ তামিলনাডু আৰু পুডুচেৰীৰ মাজত অৱস্থিত দক্ষিণ ভাৰতৰ সাৰ্বজনীন চহৰ অৰোভিলে এক প্ৰগতিশীল স্থান সৃষ্টি কৰাৰ লক্ষ্য ৰাখিছে য'ত সকলো দেশৰ পুৰুষ আৰু মহিলাই শান্তি আৰু সম্প্ৰীতিৰে একেলগে থাকিব পাৰে এই বিচিত্ৰ প্ৰতিষ্ঠানটোৰ আঁৰত এনে এক মহান চিন্তাই অৰোভিলক ভ্ৰমণৰ বাবে আৱশ্যকীয় স্থান কৰি তুলিছে ডন চহৰ বুলিও জনা যায় অৰোভিল হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ আধ্যাত্মিক স্বৰ্গ অৰ্থাৎ দ্য লাৰ্জেষ্ট স্পিৰিচুৱেল পেৰাডাইজ ইন দ্য ৱৰ্ল্ড পণ্ডিচেৰীৰ আন এক আকৰ্ষণ হৈছে অৰবিন্দ আশ্ৰম পণ্ডিচেৰীৰ আউৰবিন্দ আশ্ৰম এক পবিত্ৰ স্থান যি বিশ্বজুৰি আধ্যাত্মিক সন্ধানকাৰীসকলৰ মাজত অতি জনপ্ৰিয় আমাৰ দেশৰ স্বাধীনতাৰ বাবে যুঁজ দিয়া শ্ৰী অৰবিন্দৰ নামত নিৰ্মিত এই আশ্ৰম হৈছে এক বিচিত্ৰ স্থান য'ত আপুনি কিছু সময় ধ্যান কৰিব পাৰে আশ্ৰমৰ ভিতৰত আপুনি শ্ৰী অৰবিন্দক তেখেতৰ কবৰত জিৰণি লোৱা দেখিব অৰবিন্দ আশ্ৰম শীৰ্ষ পণ্ডিচেৰী পৰ্যটন স্থানবোৰৰ ভিতৰত আছে কিয়নো ইয়াৰ এক
ইতিবাচক অনুভৱ আছে যি ইন্দ্ৰিয়বোৰ কঠোৰ কৰে আৰু আপোনাক শান্তি অনুভৱ কৰায় ইয়াৰ পিছত উল্লেখ কৰোঁ ৱাৰ মেমৰিয়েল প্ৰথম বিশ্বযুদ্ধত প্ৰাণ হেৰুওৱা বীৰ শ্বহীদসকলৰ স্মৃতিত নিৰ্মিত ৱাৰ মেমৰিয়েল হৈছে পণ্ডিচেৰীৰ অন্যতম ভ্ৰমণস্থলী পণ্ডিচেৰীৰ এক জনপ্ৰিয় ঐতিহাসিক স্থান হিচাপে গণ্য কৰা এই স্মাৰকটো 1938 চনত গুবাৰ্ট এভিনিউত নিৰ্মাণ কৰা হৈছিল যুদ্ধ স্মাৰক দৰ্শন কৰোঁতে আপুনি আন এক ঐতিহাসিক স্থানো দৰ্শন কৰিব পাৰে য'ত ৰাষ্ট্ৰপিতা মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তি স্থাপন কৰা হৈছে পণ্ডিচেৰীৰ আন এক বিখ্যাত আকৰ্ষণ হৈছে আৰিকেমেডু পুডুচেৰীৰ বিখ্যাত পুৰাতাত্ত্বিক স্থান আৰিকেমেডু এসময়ত এখন বন্দৰ চহৰ আছিল আৰু সূক্ষ্ম মসলিন কাপোৰ টেৰাকোটা পাত্ৰ গ্লাছৱেৰ আৰু সোণ আৰু অৰ্থমূল্যৱান শিলৰ পৰা তৈয়াৰ কৰা গহনা নিৰ্মাণৰ কেন্দ্ৰ আছিল ইয়াত আপুনি এটা অতীত যুগৰ ধ্বংসাৱেশ চিনাক্ত কৰিব পাৰে যেতিয়া ঠাইখন ৰোমান ব্যৱসায়ীসকলৰ সৈতে বাণিজ্যৰ এক উৎকৃষ্ট কেন্দ্ৰ আছিল আৰিকেমেডুক বহুতো পৰ্যটকৰ দ্বাৰা ভ্ৰমণ কৰা হয় কিয়নো ই পণ্ডিচেৰীৰ বিখ্যাত প্ৰমেনেডৰ ওচৰৰ সমুদ্ৰ তীৰত অৱস্থিত আন এক আকৰ্ষণ হৈছে বটানিকেল গাৰ্ডেন 22 একৰ ভূমিত বিয়পি থকা এই বিস্তাৰিত বাগিচাখনক মনোৰঞ্জন আৰু শিক্ষাৰ কেন্দ্ৰ হিচাপে বিবেচনা কৰা হয় কিয়নো দৰ্শনাৰ্থীসকলে 1500তকৈ অধিক প্ৰজাতিৰ উদ্ভিদ চাবলৈ সুযোগ পায় বৃহৎ সংখ্যক গছ আৰু ঔষধি মূল্যৰ উদ্ভিদ বুলি গৌৰৱ কৰি পণ্ডিচেৰীৰ বটানিকেল গাৰ্ডেনৰ বিভিন্ন উদ্ভিদ গৱেষণাত ব্যৱহাৰ কৰা হয় যি ইয়াক দেশৰ শ্ৰেষ্ঠ বটানিকেল গাৰ্ডেনৰ তালিকাত শীৰ্ষস্থানত ৰাখে এই মুহূৰ্তত উল্লেখ কৰোঁ পণ্ডিচেৰীৰ বিখ্যাত লাইট হাউচ যদি আপোনাক সৰুতে ফেয়াৰিটেল লাইট হাউচে আকৰ্ষিত কৰিছিল তেনেহ'লে আপুনি পণ্ডিচেৰী ভ্ৰমণত থাকোঁতে বিখ্যাত পুৰণি আৰু নতুন লাইট হাউচবোৰ দৰ্শন কৰাৰ সময় আপুনি লাইট হাউচৰ শীৰ্ষত উপনীত হোৱাৰ লগে লগে সমগ্ৰ উপকূলৰ এক আকৰ্ষণীয় দৃশ্য দেখা পাব পণ্ডিচেৰীৰ এই বিখ্যাত পৰ্যটক আকৰ্ষণ চৰ্চাৰ বিষয় কিয়নো এই লাইট হাউচে আপোনাৰ শৈশৱ আৰু সপোনৰ কাহিনীবোৰ পুনৰ জীৱিত কৰাৰ বাবে এক অনন্য অভিজ্ঞতা প্ৰদান কৰে শেষত উল্লেখ কৰোঁ শ্ৰী মানাকুলা বিনায়কৰ টেম্পল ভগৱান গণেশৰ প্ৰতি সমৰ্পিত শ্ৰী মানাকুলা বিনায়কৰ মন্দিৰ হৈছে পণ্ডিচেৰীৰ জনপ্ৰিয় তীৰ্থস্থান আৰু স্থানীয় লোক আৰু পৰ্যটকসকলে একেলগে ভ্ৰমণ কৰে এইটো প্ৰাচীন মন্দিৰসমূহৰ ভিতৰত এটা যি পণ্ডিচেৰীত ফৰাচীসকলৰ বসতি স্থাপনৰ বহু আগতে অস্তিত্বত আছে বুলি কোৱা হয় পঞ্চদশ শতিকাৰ মন্দিৰটো ভগৱান গণেশৰ এক সুন্দৰ মূৰ্তি আৰু জটিলভাৱে খোদিত ভিতৰ ভাগ আছে যিবোৰ জীৱন্ত ৰঙেৰে অংকিত হয় সুন্দৰ চিত্ৰৰে সজ্জিত এই মন্দিৰটো নিশ্চিতভাৱে ভ্ৰমণৰ এক আৱশ্যকীয় স্থান গতিকে বিচিত্ৰ সমুদ্ৰ তীৰৰ পৰা শ্বাসৰুদ্ধকাৰী স্থানলৈকে ভাৰতৰ ফৰাচী উপনিৱেশত অন্বেষণ কৰিবলৈ বহুতো আছে নিশ্চিতভাৱে ক'ব পাৰোঁ যে পণ্ডিচেৰীৰ পৰ্যটন স্থলসমূহে আপোনাক আটাইতকৈ ধুনীয়া স্মৃতি আৰু অভিজ্ঞতা প্ৰদান কৰিব এই কথাৰে আজিৰ এই প্ৰসংগ সামৰিছোঁ আশা কৰোঁ খণ্ডটি আপোনালোকে আদৰি ল'ব লগতে আপোনালোকৰ মতামত আগবঢ়াব আৰু চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব আৰু ফ'ল' কৰিব ভগৱানে আপোনালোক সকলোৰে মংগল কৰক আজিলৈ আহোঁ শুভৰাত্ৰি ধন্যবাদ